নমস্কাৰ বন্ধুসকল, আপোনাক পুনৰ স্বাগতম জনাইছোঁ এটি নতুন ভিডিঅ'টোলৈ। আৰু মই বৰ্তমান চেৰাপুঞ্জীৰ পৰা চহৰা যাই আছিলোঁ, কিন্তু চহৰত যাই থকাৰ সময়তে মই ৰখিলোঁ, অৰ্থাৎ গাড়ীখন ৰখিলে এটি ধুনীয়া ঠাই ভিউ পইণ্ট। সেইটো হ'ল এইটো মোৰ বেকগ্ৰাউণ্ডটো যিটো আছে পাহাৰখন দেখিছে, এইটো চাবলগীয়া ঠাই। কিন্তু ভিডিঅ'ত ইমান এটা ভাল নেদেখিব পাৰে, কাৰণ ভঙা ভঙা পাহাৰ দেখি আছোঁ, কিন্তু সঁচাকৈ ৰিয়েলত বহুত ধুনীয়া হয়। যিকি নহওক ভিডিঅ'টো চাই থাকক, কিন্তু শেষত আপুনি চহৰাৰ পৰা ভিডিঅ' পাব। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, চাই থাকিলেহে আপুনি গম পাব। চহৰা এটা ধুনীয়া ৱাটাৰফলছ আছে, তাতে যাই আছোঁ। তাতে বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। ये कौन सा जगह है? ये नौखलिकाई फॉल्स। नोहकाली फॉल्स। नौखलिकाई फॉल्स देखने के नीचे अच्छा है। অৱশেষত চহৰা আহি পালোঁ, আৰু এইটো কিবা নোহকালী ফলছ বুলি ঠাই। চহৰা খুবেই ধুনীয়া ঠাই। ইয়াতে ওপৰৰ পৰা পানী পৰি আছে, বহুত ওপৰৰ পৰা। কেমেৰাত সৰুকৈ দেখিছোঁ যদিও বহুত ওপৰৰ পৰা পৰিছে, আৰু তলত মানে দেখিবলৈ পাইছোঁ। গতিকে নেচাৰেলি বিউটিফুল হয়। তো গতিকে আহক আৰু এনজয় কৰক আপোনালোকে। ইয়াতে আৰু এটা ভাল লগা দৃশ্য দেখা পালোঁ, সেইটো হ'ল সূৰ্যটো মানে ডুবিবলৈ ধৰিছে। যিহেতু আবেলি হ'ল, আবেলি হোৱাৰ কাৰণে লাহে লাহে দেখিবলৈ পাইছে মেঘৰ
মাজে পোহৰ আহিছে সূৰ্যটো ডুবিবলৈ ধৰা গতিকে সুন্দৰ দৃশ্য এটা হ'ল waterfalls পাহাৰ আৰু এটা সূৰ্য ডুবিবলৈ ধৰিছে গতিকে সকলোখিনি দৃশ্য খুবেই ধুনীয়া তো এনেকা আৰু ভিডিঅ'টো যে কিন্তু ভাল লাগিল মোক আহি বহুত ভাল লাগিছে আপোনালোকে ইয়াত আহিব পাৰে চহৰলৈ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰু লগতে কিবা জনাব থাকিলে নিশ্চয় কমেণ্ট বক্সত কমেণ্ট কৰি দিব কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ অনাগত দিনত আপোনালোকৰ কাৰণে এনেকুৱা ভিডিঅ' আনি থাকিম আৰু সুন্দৰ সুন্দৰ ভিডিঅ' আনি থাকিম গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগতে বেল আইকনটো টিপি দিব লাইকটো জৰুৰ টিপিব ধন্যবাদ